ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ গণিতৰ এটা পাঠ আছে পাঠটোৰ নাম হৈছে প্ৰাথমিক আকৃতিসমূহ আৰু আজি আমি এই পাঠটোৰ কোণ অথবা এংগলছ ইয়াৰ বিষয়ে কিছু কথা আলোচনা কৰিম আমি আলোচনা কৰিম বিশেষকৈ ছটা কোণ সেইকেইটা হৈছে নাম্বাৰ ওৱান সমকোণ নাম্বাৰ টু সৰল কোণ নাম্বাৰ থ্ৰী সম্পূৰ্ণ কোণ নাম্বাৰ ফ'ৰ সূক্ষ্মকোণ নাম্বাৰ ফাইভ স্থূল কোণ আৰু শেষৰটো হ'ল প্ৰবিদ্ধ কোণ গতিকে এই ছটা কোণৰ আমি প্ৰথমটো আলোচনা কৰিম সমকোণৰ বিষয়ে কোণসমূহৰ বিষয়ে আৰম্ভ কৰাৰ আগতে তোমালোকে জানিব লাগিব কোন কেতিয়া সৃষ্টি হয় তোমালোক সকলোৱে ইতিমধ্যে ৰেখা ৰেখাখণ্ড ৰশ্মি ইয়াৰ বিষয়ে অৱগত হৈ আছা যেতিয়া এই ৰেখাখণ্ডই হওক বা ৰশ্মিয়েই হওক বা ৰেখাই হওক পৰস্পৰে কটাকতি কৰে তেতিয়াই সিহঁতৰ মাজত কোণৰ সৃষ্টি হয় ধৰা হ'ল এইডাল ৰেখাখণ্ড এইডাল ৰেখাখণ্ড এই ৰেখাখণ্ডৰ লগত এইডাল ৰেখাখণ্ড পৰস্পৰ কটাকতি হৈছে আৰু এই কটাকটি হোৱাৰ পাছতেই এই কোণটোৰ সৃষ্টি হৈছে বা এই কোণসমূহৰ সৃষ্টি হৈছে গতিকে যিকোনো ৰেখাখণ্ড ৰশ্মি বা ৰেখাৰ পৰস্পৰ কটাকতি হ'লেই আমি এই কোণসমূহ পাম এতিয়া আমি চাম সমকোণ সমকোণ হৈছে এনেকুৱা এটা কোণ যাৰ কোণৰ মাপ নব্বৈ ডিগ্ৰী তোমালোকে যেতিয়াই এটা কোণ নব্বৈ ডিগ্ৰী পাবা গম পাবা যে সি হৈছে সমকোণ অৰ্থাৎ এটা নব্বৈ ডিগ্ৰী কোণক কোৱা হয় সমকোণ বুলি সমকোণ হ'বলৈ হ'লে সদায় নব্বৈ ডিগ্ৰী এতিয়া চোৱা এই বৰ্ডখনেৰে এইটো এটা বাহু এইটো এটা বাহু ধৰি ল'লোঁ এই বাহুডালৰ লগত এই বাহুডাল পৰস্পৰে কটা কটি কৰিছে গতিকে এই সিট এটা কোণৰ সৃষ্টি হৈছে এই কোণটো যদি এই কোনটোৰ মান নব্বৈ ডিগ্ৰী হয় আমি ক'ম যে এই বাহুডাল আৰু এই বাহুডালে সৃষ্টি কৰা কোনটো হৈছে নব্বৈ ডিগ্ৰী বা সমকোণ এইবাৰ আমি চাম দুই নম্বৰটো দুই নম্বৰটো হৈছে সৰল কোণ সমকোণ আছিলে নব্বৈ ডিগ্ৰী সৰল কোণ হ'বলৈ হ'লে তাৰ মান হ'ব লাগিব এশ আশী ডিগ্ৰী যেতিয়া এটা কোণৰ মান হ'ব এশ আশী ডিগ্ৰী এতিয়া চোৱা ধৰা হ'ল এইডালডাল ৰেখাখণ্ড আৰু এডালডাল ৰেখাখণ্ড এই ৰেখা খণ্ডডাল ইয়াৰ পৰা ইয়ালৈ আছে ইয়াৰ ই ৰেখা খণ্ডডাল ইয়াৰ পৰা ইয়ালৈ আছে যেতিয়া এই ৰেখা খণ্ড আৰু এই ৰেখা খণ্ড কথাষাটো কৰিলে মানে আমি বুজিম যে ইয়াত এটা কোণৰ সৃষ্টি হ'ল এই কোনটো মাপ যেতিয়া হ'বগৈ এশ আশী ডিগ্ৰী তেতিয়া আমি ক'ম যে এই ৰেখাটোডালে পৰস্পৰ এশ আশী ডিগ্ৰী কোণ অথবা সৰল কোণ কৰিছে সৰল কোণৰ সাধাৰণ ধাৰণা হ'ল যিবোৰ কোণৰ মাপ এশ আশী ডিগ্ৰী সিয়েই হৈছে সৰল কোণ ভিডিঅ'টো অলপ দীঘল পৰে তেওঁলোকে শেষলৈকে চাই থাকিবা তেতিয়াহে বুজি পাবা তিনি নম্বৰতে চোৱা সম্পূৰ্ণ কোণ তোমালোকে সকলোৱে বৃত্ত দেখিছা এতিয়া বৃত্তত ধৰি ল'লোঁ মই এইটো আৰম্ভণি বিন্দু ইয়াৰ পৰা এইদৰে গৈ সম্পূৰ্ণ এপাক ঘৰে এই সম্পূৰ্ণ পাকটোৱে হ'ল সম্পূৰ্ণ এটা কোণ গতিকে বৃত্তত যিমান দেখি থাকে সম্পূৰ্ণ কোণটো হ'ব সিমান দেখি তোমালোকে কোনোবা যন্ত্ৰডাল যদি চোৱা তোমালোকক কোনোবা যন্ত্ৰত এইটো হৈছে এটা অৰ্ধবৃত্ত ইয়াত চোৱা এইডাল থাকে নব্বৈ ডিগ্ৰী আৰু ইয়াত থাকে জিৰ' এনেকৈ থাকে এশ আশী ডিগ্ৰী যদি এইডাল এই অৰ্ধবিধ লওক তোমাৰ তুমি পুনৰ এনেকুৱা এটা কৰি লোৱা ইয়াৰ আগলৈকে আমি বুজিছোঁ যে এই কোনোমাব যন্ত্ৰত আছে এশ আশী ডিগ্ৰী যদি মই এইটো এটা দেখাই দিলোঁ এইডালকে মই ঘূৰাই দিলোঁ তেতিয়াহ'লে এইডালটো হ'ব এশ আশী ডিগ্ৰী দুটা এশ আশী ডিগ্ৰী লগ হ'ল কিমান হ'ব তিনিশ ষাঠি ডিগ্ৰী গতিকে এটা সম্পূৰ্ণ কোণ হ'বলৈ হ'লে কিমান লাগিব আমাক তিনিশ ষাঠি ডিগ্ৰী যিটো কোণৰ মাপ তিনিশ ষাঠি ডিগ্ৰী হয় সেই কোণটোৱে হ'ব সম্পূৰ্ণ কোণ এইবাৰ আলোচনা কৰিম তোমালোকৰ চাৰি নম্বৰ কোণ সূক্ষ্ম কোণ সূক্ষ্মমানে হ'ল সৰু তোমালোকে এটা মন কৰিবা যেতিয়াই যিকোনো এটা কোণৰ মান শূন্য ডিগ্ৰীৰ পৰা নব্বৈ ডিগ্ৰীৰ ভিতৰত থাকে নব্বৈ ডিগ্ৰী হ'লে নহ'ব গতিকে আমি ক'ব পাৰোঁ যে শূন্য ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব যিবোৰ কোণৰ মাপ শূন্য ডিগ্ৰীতকৈ ডাঙৰ এই চিনটো তোমালোকে ইতিমধ্যে ব্যৱহাৰ পাই আহিছা শূন্য ডিগ্ৰীতকৈ ডাঙৰ আৰু নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব লাগিব ধৰি লালোঁ মই যাক বুজাম সেই কোনটো হ'ল এক্স এক্সটো হ'ল এটা কোণ এই এক্সটোক কেতিয়া ক'ম সূক্ষ্মকোণ বুলি যেতিয়াই সি শূন্য ডিগ্ৰীতকৈ ডাঙৰ আৰু নব্বৈ ডিগ্ৰীতকৈ সৰু হ'ব তেতিয়া আমি ক'ম যে এই এক্সটোৰ মানটোৱেই হ'ল সূক্ষ্মকোণ তোমালোকক যদি কয় এটা সূক্ষ্মকোণৰ চিত্ৰ অংকন কৰা তেতিয়া আমি যদি আঁকিবলৈ হয় কেনেকৈ আঁকিম চোৱা এডাল্লা লেখাখণ্ড এডাল্লা লেখাখণ্ড দিয়া চোৱা এই কোনটো নৱদেৱিকৈ সৰু গতিকে ই হ'ব সূক্ষ্মকোণ এনেকৈ আঁকিলেও হ'ব এই কোনটো নৱদেৱতকৈ সৰু ই হ'ব সূক্ষ্মকোণ কিন্তু যদি তোমালোকে এনেকৈ আঁকা এই কোনটো নৱদেগীতকৈ ডাঙৰ হৈ যাব গতিকে ই সূক্ষ্মকোণ নহয় এইবাৰ আলোচনা কৰিম স্থূল কোণ স্থূল শব্দৰ অৰ্থ তোমালোকে ডাঙৰ বুলি ধৰি ল'বা স্থূল শব্দটোৰ অৰ্থ হ'ল ডাঙৰ তাতকৈ ডাঙৰ হ'ব লাগিব যিবোৰ কোণৰ মাপ নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব ধৰি ল'লোঁ মই সেই কোনটো এক্স গতিকে এই এক্সৰ মানটো নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হ'ব লাগিব আৰু এশ আশী ডিগ্ৰীতকৈ সৰু হ'ব লাগিব এশ আশীতকৈ চোৱা সৰু গতিকে যিবোৰ কোণৰ মাপ নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ আৰু একে সময়তে এশ আশী ডিগ্ৰীতকৈ সৰু সেই কোণবোৰেই হ'ব স্থূল কোণ যদি আঁকিবলৈ দিয়ে এই কোণবোৰ হ'ব স্থূলকোণ এইদৰে কৰি আঁকিলেও হ'ব ই স্থূলকোণ কাৰণ এই দুয়োটাৰেমান নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ আৰু এশ আশী ডিগ্ৰীতকৈ সৰু আমি আলোচনা কৰিম এতিয়া শেষৰটো কোন অৰ্থাৎ প্ৰবিদ্ধ কোণ এই কোনটোক প্ৰত্যাৱৰ্তী কোণ বুলিও কোৱা হয় প্ৰবিদ্ধ কোণ বা প্ৰত্যাৱৰ্তী গোণ প্ৰবিদ্ধ কোণ কাক বোলে যিবোৰ কোণৰ মাপ এশ আশী ডিগ্ৰীতকৈ ডাঙৰ আৰু একে সময়তে সি তিনিশ ষাঠি ডিগ্ৰীতকৈ কি হ'ব লাগিব সৰু হ'ব লাগিব ধৰি ল'লোঁ মই সেই কোনটো এক্স যদি এই এক্স কোনটোৰ মাপ এশ আশী ডিগ্ৰীতকৈ ডাঙৰ হয় আৰু তিনিশ ষাঠি ডিগ্ৰীকৈ সৰু হয় তেতিয়াই আমি ক'ম যে সেই এক্স কোণটো প্ৰবিদ্ধ কোণ এতিয়া চোৱা মই এই ওপৰত প্ৰবিদ্ধ গোণত বাকী দেখুৱাম এশ আশীতকৈ ডাঙৰ হ'ব লাগিব লগতে তিনিশ ষাঠিতকৈ সৰু হ'ব লাগিব গতিকে এই কোনটোৰ বিপৰীতে যিটো কোন আছে সেইটোৱে হ'ব প্ৰবিদ্ধ কোণ এতিয়া চোৱা এইটোহে সূক্ষ্মকোণ সূক্ষ্মকোণটো বাদ দিলোঁ থাকিলে কোনটো এই বাহিৰৰ এই কোনটো সি নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ হৈ আছে লগতে তিনিশ ষাঠিতকৈ সৰু এই বাহিৰৰ কোনটোৱেই হ'ল প্ৰবিদ্ধ কোণ তোমালোকে এই আটাইখিনি কোন ভালদৰে মনত ৰাখিবা এবাৰ পুনৰ আলোচনা কৰিছোঁ সমকোণ হ'ল নব্বৈ ডিগ্ৰী সৰল কোন হ'ল এশ আশী ডিগ্ৰী সম্পূৰ্ণ কোন হ'ল তিনিশ ষাঠি ডিগ্ৰী সূক্ষ্মকোণ শূন্য ডিগ্ৰীতকৈ ডাঙৰ নব্বৈ ডিগ্ৰীতকৈ সৰু স্থূল কোণ নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ এশ আশী ডিগ্ৰীতকৈ সৰু আৰু শেষৰ পালোঁ প্ৰবৃদ্ধ কোণ বা প্ৰত্যাৱৰ্তী কোণ যাৰ মান এশ আশী ডিগ্ৰীতকৈ ডাঙৰ আনহাতে তাৰ মান তিনিশ ষাঠি ডিগ্ৰীতকৈ সৰু আমি এইখিনি কোণৰ পৰা ভিত্তি কৰি তোমালোকৰ কিতাপৰ কেইটামান সৰু সৰু প্ৰশ্ন ক'বলৈ চাম আমি সকলোৱে ঘৰেই ব্যৱহাৰ কৰি আহিছোঁ এতিয়া ধৰা হ'ল এইটো হ'ল বাৰ কাটা ছেকেণ্ডৰ কাটোডাল বাৰ পোন্ধ আছে সি ঘূৰোঁতে কেনি ফুৰিব এফালে ঘূৰিব এইদৰে ঘূৰি ঘূৰি সম্পূৰ্ণ এপাক যেতিয়া ঘূৰে সি ক'ত পাবগৈ আকৌ পুনৰ বাৰত আৰম্ভ হৈছিলে বাৰত সম্পূৰ্ণ এপাক ঘূৰি পালেগৈ বাৰত ই হ'ল এটা সম্পূৰ্ণ কোন ধৰি লওক এইটো এটা ঘড়ী ইয়াত কাঠডাল আছে ইয়াত এইদৰে ঘূৰি ঘূৰি গৈ আছে এইফালে আৰু কাটাডাল এটা সময়ত ইয়াৰ পালেগৈ সম্পূৰ্ণ ঘূৰিছে জানো নাই ঘূৰা ক'ত ঘূৰিলে এইফালে ঘূৰি আহি ইয়াত ঘূৰিলে অৰ্থাৎ আধা ঘূৰিলে ই হ'ল দুভাগৰ এক পাক ই কিন্তু সম্পূৰ্ণ পাক এইদৰে গৈ সম্পূৰ্ণ এপাক ঘূৰিছে ই হ'ল এপাক যিহেতু এই সম্পূৰ্ণ পাকটোক সমানে দুভাগ কৰিছোঁ এইটো এভাগ এইটো এভাগ দুভাগ হ'ল দুভাগৰ ভিতৰত এভাগ ঘূৰিলে এভাগ ঘূৰিলে গতিকে দুভাগৰ এভাগ ঘূৰিলে অৰ্থাৎ ই ঘূৰণটো কৰিলে সম্পূৰ্ণ দুভাগৰ এপাক এতিয়া চোৱা যদি আকৌ চাওঁ এই দুটা ঘড়ী ধৰি ল'লোঁ দুটা ঘড়ী ইয়াৰ কাটাডাল আছে বাৰত যদি ই এপিনে ঘূৰিলে এইডোখৰো ঘূৰিলে ইপিনে ঘূৰি আহি ৰৈ দিলেহি এইদৰে ঘূৰি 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 আহি ইয়াত ৰৈ দিলেহি কেইবাক ঘূৰিলে যদি আমি সমানে ভাগ কৰি পেলাম ইয়াকচোন তেনেকৈ ভাগ কৰিলোঁ ভাগ কৰিলোঁ গোটেই বৃত্তটো সমানে কেভাগ হ'ল চাৰিভাগ হৈছে যিমানটো মুঠ ভাগ হয় সদায় আমি লিখিম সৰহ হিচাপে গতিকে মুঠ ভাগ হ'ল চাৰিভাগ এপিনে ঘূৰিলে এপাক ঘূৰিলে এপিনে ঘূৰিলে দুপাক ঘূৰিলে এপিনে ঘূৰিলে তিনিভাগ ঘূৰিলে কিন্তু এইডোখৰ ঘূৰাগৈ নাই মুঠ আছিলে চাৰিভাগ লিখিলোঁ চাৰিভাগ ঘূৰিলে একভাগ তিনি পাক গতিকে চাৰিভাগৰ তিনি পাক সেই একেদৰে যদি কেতডাল আছে ইয়াত সি কেৱল ইয়াৰ পৰা ইয়ালৈ ঘূৰিলে ইয়াৰ নিচিনাকৈ সম্পূৰ্ণ ভাগ কৰি পেলাম টানি দিলোঁ ইয়াৰ পৰা টানি দিলোঁ মুঠভাগ আছে চাৰিভাগ কেৱল এইখিনিতে ঘূৰিলে মানে এভাগ ঘূৰিলে চাৰিভাগৰ এক পাক আমি এইকেইটা জানি ল'লোঁ এতিয়া আমি ইয়াৰ আগত জড়িত কিছুমান প্ৰশ্ন কৰিম তাৰ আগতে শুনা ই হ'ল সম্পূৰ্ণ এপাক সম্পূৰ্ণ এপাকত থাকে তিনিশ ষাঠি ডিগ্ৰী ই হ'ল আধা অৰ্থাৎ তিনিশ ষাঠি ডিগ্ৰী আধা গতিকে যদি ঘড়ী কেইটা ল'লে আধা পাক সম্পূৰ্ণ কৰে আমি বুজিম যে ই এশ আশী ডিগ্ৰী এতিয়া চোৱা ইয়াত ঘূৰিলে চাৰিসাগৰ তিনি পাক যিহেতু মুঠ কিমান থাকে তিনিশ ষাঠি ডিগ্ৰী মুঠ তিনিশ ষাঠি ডিগ্ৰী ভিতৰত ঘূৰিলে কিমান চাৰি পাকৰ তিনি পাক গতিকে যদি আমি ইয়াত কৰি চাওঁ চাৰি ন গুণ ছয়ত্ৰিছ গতিকে আমি বুজিম যে এটা পাকত নব্বৈ ডিগ্ৰী তিনি ন গুণ সাতাইছ দুশ সত্তৰ ডিগ্ৰী গতিকে ইয়াৰ পৰা ইয়ালৈ ইয়াৰ পৰা ইয়ালৈ ইয়াৰ পৰা ইয়ালৈ কাটা তালৈ ঘূৰোঁতে মুঠ ঘূৰিলে দুশ সত্তৰ ডিগ্ৰী ঠিক সেইদৰে ইয়াতো আমি একেদৰেই কৰিব পাৰোঁ তোমালোকে কিতাপত থকা এশ পোন্ধৰ পৃষ্ঠাত থকা মন কৰা এইকেইটা কথা মনত ৰাখিবা এটা সম্পূৰ্ণ ঘূৰণত থাকে চাৰিসমকোণ বা তিনিশ ষাঠি ডিগ্ৰী দুভাগৰ এক অংশৰ ঘূৰণত থাকে দুই সমকোণ বা এশ আশী ডিগ্ৰী চাৰিভাগৰ তিনি অংশত থাকে তিনি সম কোণ বা দুশ সত্তৰ ডিগ্ৰী আৰু চাৰিভাগৰ এক অংশৰ ঘূৰণত থাকে এশ কোণ বা নব্বৈ ডিগ্ৰী আমি পুনৰ কেইটামান সূক্ষ্মকোণ স্থূলকোণ প্ৰবিদ্ধণ আঁকি চাওঁচোন ইয়াত চোৱা এ অ' বি এটা কোন আঁকিলোঁ আৰু এ কোনটো হ'ব কি সূক্ষ্মকোণ কাৰণ ইয়াৰ মানটো নব্বৈ ডিগ্ৰীতকৈ সৰু যদি আমি ইয়াক ভাগ কৰোঁ ইয়াৰ ভিতৰতে আৰু সূক্ষ্মকুণ লওঁ যদি মই ইয়াত ধৰি ললোঁ ই বি অ' ইউ এটা সূক্ষ্মকোণ ই অ' এও এটা সূক্ষ্মকুণ গতিকে এটা সূক্ষ্মকোণৰ কাৰণে আমি সেই সূক্ষ্মকুণ্ডটোৰ ভিতৰতে আন সূক্ষ্মকোণ পাম যদি সূক্ষ্মকোণ হৈ এটা নব্বৈ ডিগ্ৰী কোন হ'ল অৰ্থাৎ সমকোণ হ'ল এতিয়া চোৱা এই গোটেইটো হ'ল সমকোণ ধুই ল'লোঁ মই এইটো বি অ' ই বি অ' ই কোনটো ধৰি ল'লোঁ মই এই কোনটো নব্বৈ ডিগ্ৰী গতিকে ই হ'ব সমকোণ এই সমকোণটোৰ ভিতৰত কি হ'ব চোৱা সৰু সৰু কি হ'ব যদি আমি তলৰ অংশটো চাওঁ ই অ' ধৰি ল'লোঁ মই এইটো এফ ই অ' এফো সূক্ষ্মকোণ আৰু এফ অ' বিও সূক্ষ্মকোণ গতিকে সমকোণৰ ভিতৰতো দুটা সূক্ষ্মোণ থাকিব পাৰে আনটো আমি চাওঁ স্থূলকোণ যাৰ মান নব্বৈ ডিগ্ৰীতকৈ ডাঙৰ আৰু এশ আশী ডিগ্ৰীতকৈ সৰু গতিকে এই চিত্ৰত এক্স ৱাই জেদ ই হ'ল এটা স্থূলকোণ এতিয়া এই স্থূলকোণটোৰ ভিতৰত চোৱা দুটা সূক্ষ্মকোণ হ'ব পাৰে বা যদি আমি এইডাল নকৰি এইডাল পোনে পোনে কৈ দিওঁ যাতে ইয়াৰমান নব্বৈ ডিগ্ৰী তেতিয়া হ'ব এইফালটো নব্বৈ ডিগ্ৰী গতিকে এইফালটো হ'ব সমকোণ আৰু এইফালটো হ'ব সূক্ষ্মকোণ স্থূল কোণটোত সমকোণ থাকিব পাৰে সূক্ষ্মকোণ থাকিব পাৰে বা যদি আমি এইদৰে টানি দিওঁ এইফালেও সূক্ষ্মকোণ এইফালেও সূক্ষ্মকুণ হ'ব এতিয়া তোমালোকৰ এশ সোতৰ নং পৃষ্ঠাটোত থকা দুটা প্ৰশ্ন মই কৰি দিছোঁ চোৱা তোমালোকৰ তাৰ প্ৰথম প্ৰশ্নটোত চোৱা ধৰা হ'ল এজন মানুহে উত্তৰমুৱা হৈ থিয় হৈ আছে তেওঁ এতিয়া কোনমোৱা হ'ব যদিহে তেওঁ নাম্বাৰ ওৱানত দিছে ঘড়ীৰ কাটাৰ দিশত চাৰিভাগৰ এক পাকঘৰে তোমালোকে ইতিমধ্যে মেপ আঁকি আহিছা সেই মেপসমূহত তোমালোকে দিশসমূহ জানা সদায় আমি কেনেকৈ লিখোঁ এইটো হ'ল ইষ্ট অৰ্থাৎ পূব দিশ পূৱৰ বিপৰীতে হ'ল পশ্চিম ইষ্ট ৱেষ্ট ওপৰৰ ফালে নৰ্থ মানে উত্তৰ দিশ আৰু ইফালে হ'ল দক্ষিণ চাউথ এতিয়া প্ৰশ্ন কোৱা মতে মানুহজন আছে কি কোনফালে উত্তৰ মৰা কৈ আছে গতিকে ধৰি ল'লোঁ মানুহজন আছে এই অংশটোত ইফালে মুখ কৈ আছে মানুহজন আছে উত্তৰফালে মুখ কৰি এতিয়া চোৱা আমাক প্ৰশ্নত কৈছে ঘড়ীৰ কটাৰ দিশত প্ৰশ্নটো ভালকৈ চাই ল'বা ঘড়ী কাটা কেনে ঘূৰে সদায় এফালে ঘূৰে যদি কয় ঘড়ীৰ কাটাৰ বিপৰীত দিশত তেতিয়া কিন্তু আমি এফালে চাব লাগিব এতিয়া প্ৰশ্নটোত কোৱা মতে যিহেতু ঘড়ীৰ কটাৰ দিশত গতিকে আমি বুজিম যে এনৰ পৰা ই লৈ যাব ইৰ পৰা এছলৈ আহিব এইদৰে আহিব এতিয়া কিমান ঘূৰিব চাৰিভাগৰ এক অংশ দুইজনো মোৰ এইটো উত্তৰফালে মুখ কৰি আছে যদি আমি ইয়াক টানি দিওঁ দুভাগ হ'ল যিহেতু মানুহজনে ঘড়ীৰ কেইটাৰ দিশত চাৰিভাগৰ এক অংশ ঘূৰিব গতিকে চাৰিভাগ ক'লে গতিকে আমি এই বৃত্তটো সমানে এভাগকৈ চাৰিভাগ কৰিলোঁ এতিয়া চোৱা সমানে এখন চাৰিভাগ ঘূৰিব কিমান এভাগ আৰু সেই ঘূৰণটো কেনেদৰে ঘড়ীৰ কেইটাৰ দিশত গতিকে ঘড়ী কেইটাইটো ঘূৰিব এইফালে এই অংশত ঘূৰিব ক'ত ঘূৰিলে এভাগ ঘূৰিলে এইটো হ'ল ঘূৰিব অৰ্থাৎ কেনিমুখ কৰিব চোৱা ইষ্ট আছে উত্তৰফালে এপাক ঘূৰিলে কেনেকৈ মোৰ কৰিব ইষ্ট অৰ্থাৎ পূবফালে গতিকে আমি বুজিম যে মানুহজনে উত্তৰ দিশত আছে আৰু ঘড়ী কটাৰ দিশত এপাক ঘূৰিছে কিমান এপাক চাৰিভাগৰ এপাক তেতিয়া আমি বুজিম যে মানুহজনে পূব দিশলৈ মোৰ কৰিলে বুজি পাইছা ছেকেণ্ডটো থকা প্ৰশ্ন মতে দিয়া আছে এটা ঘড়ীৰ ঘণ্টাৰ কাটাডালে কিমান সময়কণ ঘূৰিব যদিহে কাটাডালে একৰ পৰা চাৰিলৈ যায় এতিয়া চোৱা ধৰি ল'লোঁ পুনৰ এইটো হ'ল ঘড়ী একেই থাকে বাৰ একে থাকে তিনি এইটো হ'ল ছয় এইটো হ'ল ন একি থাকিব একেই দুই এইটো চাৰি এইটো পাঁচ এতিয়া কাটাডাল আছে কোনটো দিশত একৰ দিশত এইটো চেণ্টাৰ গতিকে কাটাডাল আছে এইফালে একৰ পৰা ক'লৈ গ'ল চাৰিলৈ গ'ল এইফালে গ'ল মানে আমাক সুধিছে যে এই কোনটোত কিমানটা সময় কোন হ'ব তোমালোকে ঘড়ীক যেনেকুৱাই প্ৰশ্ন দিয়ক সদায় মনত ৰাখিবা প্ৰতিটো ঘণ্টাত ঘড়ী কটাই যায় ত্ৰিছ ডিগ্ৰী গতিকে একৰ পৰা দুই লৈ ত্ৰিছ ডিগ্ৰী এঘণ্টাত গ'ল ত্ৰিছ ডিগ্ৰী দুইৰ পৰা তিনিটোলৈ তিনিলৈ একত্ৰিছ ডিগ্ৰী ত্ৰিছত ষাঠি ডিগ্ৰী আকৌ তিনিৰ পৰা চাৰিলৈ একত্ৰিছ ডিগ্ৰী তোমাৰ হ'ল তিনি ত্ৰিছ নব্বৈ মানে তিনি ঘণ্টাত তিনি ত্ৰিছ গুণ নব্বৈ ডিগ্ৰী এইটো কথা ত্ৰিছটো কি হ'ল চোৱা আমি ইতিমধ্যে গম পাই আহিছোঁ যে এই সম্পূৰ্ণ বৃত্তত থাকে তিনিশ ষাঠি ডিগ্ৰী এতিয়া যিহেতু ঘড়ী সম্পূৰ্ণ এপাক ঘূৰিলে একে ঘণ্টা ঘূৰিব এঘণ্টা দুঘণ্টা সেইদৰে ঘূৰি গুচোৱা বাৰতে গৈছে মানে বাৰ ঘণ্টা ঘূৰিব সম্পূৰ্ণ এপাকত ঘূৰিব বাৰ ঘণ্টা যদি বাৰখন কৈ দিওঁ তিনিবাৰ ছয়ত্ৰিছ আৰু শূন্য ওপৰলৈ গ'ল মানে এঘণ্টা থাকিব কিমান দি ত্ৰিছ ডিগ্ৰী গতিকে আমি সেই বুজিম যে এঘণ্টা থাকিব ত্ৰিছ ডিগ্ৰী গতিকে ইয়াত ঘূৰি ইয়াত গ'ল তিনি ঘণ্টা গতিকে তিনি ত্ৰিছ গ'ল নব্বৈ যদি এনেকৈ কয় দহ বজাৰ পৰা একলৈ ঘূৰিলে ইয়াতো চোৱা তিনি ঘণ্টা দহৰ পৰা এঘাৰলৈ এঘণ্টা এঘাৰৰ পৰা বাৰলৈ দুঘণ্টা বাৰৰ পৰা একলৈ তিনি ঘণ্টা গতিকে এঘণ্টা ত্ৰিছ ডিগ্ৰীলৈ তিনি ঘণ্টাত তিনত্ৰিছ গুণ নব্বৈ ডিগ্ৰী একেবাৰে সহজ আশা কৰোঁ তোমালোকে ভালদৰে বুজি পাইছা ধন্যবাদ